হোৱাটছআপত কিছুমান ষ্টুডেণ্ট আছে তেওঁলোকে মোক মেছেজ কৰি আছে যে মেজৰ স্কেলটো কৰ্ড কেইটা কি আহে, মেজৰ স্কেলত কৰ্ডটো কি আহে আৰু মাইনৰৰ কৰ্ডবিলাক কি হয়। মেজৰটোতো একদম ইজি হয়, মাইনৰৰ কৰ্ডবিলাক আমি কেনেকৈ উলিয়াম। মাইনৰৰ কৰ্ডবিলাক একদমেই ইজি। ফাৰ্ষ্টতে মই কৈ আছোঁ চি মেজৰ, চি ফাৰ্ষ্ট নোট, ডি মাইনৰ ছেকেণ্ড নোট, ই মাইনৰ থাৰ্ড নোট, এফ মেজৰ ফ'ৰ্থ নোট, জি ফিফথ নোট, তাৰপিছত এ মাইনৰ ছিক্স নোট, বি মাইনৰ 7 নম্বৰ নোট, বি ডিমিনিছ, তাৰপিছত চি 8 নম্বৰ নোটছ, মানে চি মেজৰটো হ'ল অক্টেভ। ইয়াৰে 6 নম্বৰ নোট যিটো আছে আমাৰ, সেই 6 নম্বৰ নোটটো হ'ল আমাৰ ৰিলেটিভ মাইনৰ। তো যদি আমি চি মেজৰ স্কেলটো ধৰোঁ, চি মেজৰ স্কেলৰ 6 নম্বৰ নোট কোনটো, চি 1 2 3 4 5 6, এই নম্বৰ নোটটো 6। তাৰমানে কি হ'ল, চি মেজৰ স্কেলটো যদি আমাৰ ফাৰ্ষ্ট নোট হয় তো 6 নম্বৰ নোটটো আমাৰ এ। তো এ মাইনৰ পৰা যিকেইটা নোট মানে যিকেইটা কৰ্ড ষ্টাৰ্ট হ'ব, এ মাইনৰ পিছত আমি ইয়াত কি বুজিছিলোঁ, চি মেজৰ, ডি মাইনৰ, ই মাইনৰ, এফ, জি, এ মাইনৰ, বি ডিমিনিছ আৰু চি। তো এতিয়া কি হ'ব, আমাৰ যদি এ মাইনৰ পৰা আমি ধৰোঁ, চাইকেলটো হ'ব এ মাইনৰ পৰা নেক্সট চিলৈকে। এ মাইনৰ পৰা আমি কাম কৰিলে হ'ল এ মাইনৰ পিছত আমি কি বুজাইছিলোঁ, বি ডিমিনিছ, তাৰপিছত বুজাইছোঁ চি, তাৰপিছত আমি বুজাইছোঁ ডি, তাৰপিছত ই মাইনৰ, তাৰপিছত এফ, জি, এ মাইনত আমি হ'ল কৰিলোঁ। তাৰমানে এ মাইনৰৰ মেজৰ স্কেল হ'ল চি মেজৰ আৰু 6 নম্বৰ নোট হৈছে এ মাইনৰ। ছেম পজিশ্যন আমি যদি জি মেজৰ পৰা যদি বজাওঁ, যদি জি মেজৰ হয় তো জি মেজৰৰ 6 নম্বৰ নোট কোনটো হ'ব, জি মেজৰ 6 নম্বৰ নোট হৈছে জি 1 2 3 4 5 6, তাৰমানে এইটো হ'ল আমাৰ ই, তাৰমানে ইটো হ'ল আমাৰ 6 নম্বৰ নোট। তো আমি যদি কৰ্ডটো বনাওঁ ই মাইনৰ পৰা হ'ব, তো কৰ্ডটো কেইটা হৈছে জি 2 3 4 5 6, তাৰপিছত ডিমিনিছ, তাৰপিছত জি। আমি এবাৰ এইটো মই বজাইছোঁ 1 2 3 1 2 3 1 2 3 1 2 3, থাৰ্ড নম্বৰ নোট, ফ'ৰ্থ নম্বৰ নোট, এইটো ফিফথ, এইটো ছিক্স, এইটো হ'ল ডিমিনিছ, এইটো হ'ল মেজৰ কৰ্ড, জিৰ পৰা মেজৰ কৰ্ড। আমি 6 নম্বৰ নোটৰ পৰা যদি আমি কৰ্ড কেইটা বাজোঁ কি হ'ব, ই ডিমিনিছ, তাৰপিছত জি, এ, বি মাইনৰ, তাৰপিছত চি, ডি, তাৰপিছত ই মাইনৰ। যদি ই মাইনৰ পৰা যদি এটা গান এটা ষ্টাৰ্ট হয়, এই ই মাইনৰ কৰ্ড কেইটা হ'ব সেই। আজিৰ ভিডিঅ'টো এইখিনি আছিল। ভিডিঅ'টো ভাল পাইছে লাইক শ্বেয়াৰ ছাবস্ক্ৰাইব যিমান পাৰে কৰিব। থ্যাংকছ ফৰ ৱাচিং, হেভ এ নাইস ডে।